অহা জানুৱাৰীত উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজত অনুষ্ঠিত হ'ব মহাকুম্ভ মেলা। সংগম চহৰখনত যুগ যুগ ধৰি আয়োজন কৰি অহা হৈছে ধৰ্ম আৰু আধ্যাত্মিকতাৰ সৰ্ববৃহৎ উৎসৱ মহাকুম্ভ মেলা। গংগা, যমুনা আৰু সৰস্বতীৰ পবিত্ৰ ত্ৰিবেণী সংগমত প্ৰতি 12 বছৰৰ পিছত ইয়াৰ আয়োজন কৰা হয়। কেনেকৈ কেতিয়া ইয়াৰ আৰম্ভ হৈছিল তাৰ ওপৰতে এই প্ৰতিবেদন প্ৰস্তুত কৰা হৈছে। নমস্কাৰ, মই সুস্মিতা শৰ্মাৰ, আপুনি চাই আছে সত্য। সংগম চহৰৰ প্ৰয়াগৰাজত প্ৰতি 12 বছৰে মূৰে মূৰে অনুষ্ঠিত হোৱা মহাকুম্ভ মেলা বহু শতিকাৰ আগতে আৰম্ভ কৰা হৈছিল। আৰম্ভণিতে ধৰ্মীয় অনুষ্ঠানত ঋষি, সাধু আৰু তপস্বীসকলে পবিত্ৰ গংগা, যমুনা আৰু সৰস্বতী সংগমস্থলীলৈ আহি জপ, তপস্যা আৰু যজ্ঞ অনুষ্ঠান কৰি শক্তি আৰু জ্ঞানৰ লগতে মুখ লাভ কৰিছে। লাহে লাহে ইয়াত অধিক লোক সমবেত হ'বলৈ ধৰে আৰু আজি কোটি কোটি লোকে অনুষ্ঠানত অংশগ্ৰহণ কৰিছে। মহাকুম্ভৰ সৈতে দুৰ্বাসা ঋষিৰ অভিশাপ আৰু সাগৰ মন্থন জড়িত হৈ আছে। মহৰ্ষি দুৰ্বাসাই দেৱৰাজ ইন্দ্ৰক মালা উপহাৰ দিছিল আৰু সেই মালা ইন্দ্ৰক দিক কৈছিল যে এই মালা গ্ৰহণ কৰাৰ পিছতে বিশ্ব ব্ৰহ্মাণ্ডক ভালদৰে যত্ন ল'ব পাৰিব। কিন্তু অহংকাৰী ইন্দ্ৰই নিজৰ হাতীটোৰ ওপৰত মালাডাল দলিয়াই দিলে। হাতীটোৱে মালাডাল পুনৰ দুৰ্বাসা ঋষিৰ গালৈ দলিয়াই দিয়ে। এই কথাতে ক্ষুণ্ণ হৈ দুৰ্বাসা ঋষিয়ে দেৱতাসকলক অভিশাপ দিছিল। ঋষিৰ অভিশাপৰ ফলত সকলো দেৱতা শক্তিহীন আৰু বুদ্ধিহীন হবলৈ ধৰে। ইয়াৰ লগে লগে পৃথিৱীৰ মানুহবোৰো নিস্ব হবলৈ ধৰিলে। অভিশাপৰ বাবে মানুহৰ ভিতৰৰ পৰা স্নেহ, কৰুণা, মৰম, প্ৰেম আদি সকলো গুণ নোহোৱা হবলৈ ধৰে। ইয়াৰ লগে লগে বিশ্ব ব্ৰহ্মাণ্ডখনক সুন্দৰ কৰি তোলা সকলোবোৰ বস্তুৰো অন্ত পৰিব ধৰে আৰু তেতিয়াই দেৱতাসকলে ব্ৰহ্মা বিষ্ণুক পূজা কৰিছিল। পূজাত সন্তুষ্ট হৈ ভগৱান ব্ৰহ্মাই ক'লে যে সকলো ৰত্ন সাগৰৰ পৰাই পোৱা যাব। ইয়াৰ পিছত দেৱতাসকলে সাগৰ মন্থন কৰাৰ সিদ্ধান্ত ল'লে। সাগৰ মন্থন কৰিবলৈ দেৱতাসকলে অসুৰৰ লগত চুক্তি কৰি ৰত্ন ভাগ কৰিব লগা হৈছিল। সাগৰ মন্থনত প্ৰথমবাৰ বিষ ওলাল, তাৰ পাছত কিন্তু অমৃত ওলাল। সাগৰ মন্থনৰ সময়ত যেতিয়াই অমৃতৰ পাত্ৰটো ওলাই আহিছিল তেতিয়া দেৱতা আৰু অসুৰৰ মাজত তাক লৈ যুদ্ধ আৰম্ভ হৈছিল। ইন্দ্ৰৰ পুত্ৰ জয়ন্তই অমৃতৰ পাত্ৰটোলৈ পলাই যায় আৰু অসুৰবোৰে তেওঁক পিছে পিছে খেদি গৈছিল। এই সময়ছোৱাত কলহৰ পৰা অমৃতৰ টোপাল ছিটিকি 12টা স্থানত পৰিছিল। পৃথিৱীৰ 4 স্থানত অমৃতৰ টোপাল পৰি প্ৰয়াগৰাজ, হৰিদ্বাৰ, নাছিক আৰু উজ্জয়িনীত অমৃতৰ টোপাল পৰি যায়। অমৃতৰ টোপাল পৰি যোৱা স্থানতে কুম্ভ মেলাৰ আয়োজন কৰা হৈছে। 12 বছৰ ধৰি অমৃতক লৈ দেৱতা আৰু অসুৰৰ মাজত সংঘাত চলি আছে। দেৱতাৰ এটা দিন মানুহৰ 12 বছৰৰ সমান। অমৃত ওলোৱাৰ সময়ৰ গ্ৰহ নক্ষত্ৰৰ অৱস্থান পুনৰ 12 বছৰৰ পিছতহে আহে আৰু এই কাৰণে প্ৰতি 12 বছৰৰ মূৰে মূৰে এই কুম্ভ মেলা অনুষ্ঠিত কৰা হয়। সংগম ভূমিত যেতিয়া কুম্ভ মেলা অনুষ্ঠিত হয় মাঘ মাহত সূৰ্য মকৰ ৰাশিত আৰু দেৱগুৰু বৃহস্পতি বিষ ৰাশিত অৱস্থান কৰি থাকে। দেৱগুৰু বৃহস্পতি প্ৰতি 12 বছৰৰ মূৰে মূৰে বিষ ৰাশিত প্ৰৱেশ কৰে। এইকাৰণে প্ৰয়াগৰাজত প্ৰতি 12 বছৰৰ মূৰে মূৰে কুম্ভ মেলা অনুষ্ঠিত কৰা হয়। আনহাতে দেৱগুৰু বৃহস্পতি বৃশ্চিক ৰাশিত প্ৰৱেশ কৰিলে অৰ্ধ কুম্ভ মেলাৰ আয়োজন কৰা হয়। সাগৰ মন্থনৰ পৰা ওলোৱা অমৃতৰ সুৰক্ষাৰ দায়িত্ব দেৱগুৰু বৃহস্পতি, চন্দ্ৰ আৰু সূৰ্যৰ ওপৰত ন্যস্ত কৰা হৈছিল। অমৃত ছিটিকি পৰাত বাধা দিয়াটো চন্দ্ৰৰ দায়িত্ব আছিল। আনহাতে দেৱগুৰু বৃহস্পতিৰ দায়িত্ব আছিল অসুৰে পান কৰাৰ পৰা অমৃতক ৰক্ষা কৰা। দেৱৰাজ ইন্দ্ৰ বা জয়ন্তয়ে যে অকলে অমৃত নাখায় সেয়া চোৱাটো শনি দেৱতাৰ দায়িত্ব আছিল। সূৰ্যৰ দায়িত্ব আছিল কুম্ভ কল ভাঙি যোৱাৰ পৰা ৰক্ষা কৰা আৰু এইকাৰণে এই গ্ৰহ আৰু নক্ষত্ৰ মণ্ডল একেধৰণে একত্ৰিত হ'লেহে কুম্ভ মেলাৰ আয়োজন কৰা হয়। অৰ্ধকুম্ভ আয়োজন কৰা পৰম্পৰা কেৱল প্ৰয়াগৰাজ আৰু হৰিদ্বাৰতহে আছে। নাছিক আৰু উজ্জয়িনীত অৰ্ধকুম্ভৰ আয়োজন কৰা হোৱা নাই। মাঘ মাহত সকলো তীৰ্থৰ দেৱতাসকল গংগা, যমুনা আৰু সৰস্বতীৰ পবিত্ৰ ত্ৰিবেণী পাৰত বাস কৰে। প্ৰয়াগৰাজত গংগা যমুনাৰ সৈতে মিলিত হয় মা সৰস্বতী আৰু সেইবাবেই এই ভূমিক পবিত্ৰ আৰু গুণী বুলি গণ্য কৰা হয়। মাঘ মাহত প্ৰয়াগৰাজ বিশ্বৰ আটাইতকৈ শুভভূমি হৈ পৰে। মাঘত যেতিয়া কুম্ভ অনুষ্ঠিত হয় তেতিয়া আধ্যাত্মিক শক্তিৰ লগতে অলৌকিক শক্তিও বাস কৰে। 13 জানুৱাৰীৰ পৰা আৰম্ভ হোৱা মহাকুম্ভ মেলাত 5টা স্থানত উৎসৱ অনুষ্ঠিত হয়। পৌষ পূৰ্ণিমা আৰু মাঘী পূৰ্ণিমা স্থান উৎসৱত 1 কোটিৰো অধিক লোকৰ সমাগম হ'ব। মকৰ সংক্ৰান্তি, মৌনি অমাৱস্যা আৰু বসন্ত পঞ্চমীৰ দিনা সংগম পাৰত কোটি কোটি লোক সমবেত হ'ব। এইবাৰ পৌষ পূৰ্ণিমাৰ প্ৰথম স্থান উৎসৱ 13 জানুৱাৰীত আৰু মকৰ সংক্ৰান্তিৰ
প্রথম রাজস্নান 14 জানুয়ারীত অনুষ্ঠিত হব। 29 জানুয়ারীত অনুষ্ঠিত হব মৌনী অমাবস্যার দ্বিতীয় আর বৃহত্তম স্নান উৎসব। 3 ফেব্রুয়ারীত বসন্ত পঞ্চমীর শেষ রাজস্নান হব। আনহাতে 12 ফেব্রুয়ারীত মহাকুম্ভর কল্পবাহর অন্ত পড়ব। অহা 26 ফেব্রুয়ারীত মহাশিবরাত্রি পর্যন্ত মহাকুম্ভ উদযাপন অব্যাহত থাকিব। বিশ্বাস আছে যে মহাকুম্ভত যিসকলে উপবাস পালন করে আর মহাকুম্ভর প্রধান স্নান উৎসবত অনুশাসন আর সংযমের তপস্যা করে তেওঁলোকে মুখ লাভ করে। ইয়ার লগতে যিসকল স্নানকারীয়ে মাতৃ গঙ্গার প্রতি প্রকৃত হৃদয় আর বিশ্বাসে ইয়ালৈ আহে সুখ আর শান্তি তেওঁলোকৰ ঘৰত বাস করে। প্রয়াগরাজলৈ অহা ভক্তসকলে ধর্মীয় বিশ্বাস লৈ ইয়ালৈ আহে। মাঘ মাহত দেশের বিভিন্ন প্রান্তর পৰা অহা সকল তীর্থযাত্রী প্রয়াগরাজত বাস করে। আর সেই সময়ত প্রয়াগরাজত থাকিলে সকল তীর্থযাত্রার ফল পোৱা যায়। সকল তীর্থযাত্রার লগতে সকল দেবতায়ও ইয়াত বাস করে। নিরাপত্তা জড়িত কারণত মহাকুম্ভ মেলার শাহী স্নান উৎসবলৈ দেশের ডাঙর ডাঙর নেতাসকল নাহে। 2025 চনের কুম্ভমেলা আরম্ভ হওয়ার আগতে অহা ডিসেম্বর মাহত প্রধানমন্ত্রী আহি আনুষ্ঠানিকভাবে কুম্ভমেলা মুকলি করব। 13 জানুয়ারি সে লেকর কে 26 ফেব্রুয়ারি কে বীচ প্রয়াগরাজ মহাকুম্ভ কা এ ভব্য আর দিব্য আয়োজন হোগা। ইস ভব্য আর দিব্য আয়োজন কি তৈয়ারি আমার 1 মহিনে পহলে পূর্ণ হো চুকি হোগি। আর এ আমার সৌভাগ্য হোগা কি প্রয়াগরাজ মহাকুম্ভ 2025 কে শুভারম্ভ কে লিয়ে আদরণীয় প্রধানমন্ত্রী জি কা মার্গদর্শন হম সবকো প্রাপ্ত হোগা। ইস দৃশ্যে ইহা পর পুরে দস্তর পর তৈয়ারিয়াঁ চল রহী হ্যাঁ। হর বিভাগ রুচি লেকর কে কেন্দ্র আর রাজ্য সরকারে পুরি তৎপরতা কে সাথ ইস কার্যক্রম কো আগে বড়া রহী হ্যাঁ। মানে পিছলি বার ভি কাহা থা কি ইস বার মেলা কা ক্ষেত্রফল হম লোগো নে 2019 কি তুলনা মে 800 হেক্টর অতিরিক্ত বড়ায়া হ্যাঁ। মহাকুম্ভত প্রয়াগরাজত আধ্যাত্মিকতা সংস্কৃতি আর একতার সংগম অনুষ্ঠিত হব। মহাকুম্ভত বিশিষ্ট শিল্পী এ আর রহমান, সোনু নিগম, শ্রেয়া ঘোষাল, কৈলাশ খেড়া দিয়ে অনুষ্ঠান পরিবেশন করব। প্রয়াগরাজত ভক্তসকলের বাবে অভূতপূর্ব ব্যবস্থা করা হয়েছে। কোটি কোটি ভক্ত সাধুর বাবে ভিআইপি শিবির নির্মাণ করা হব। মেলাথলীত 7টা আখড়ার চক্র প্রস্তুত করা হয়েছে। ইয়ার উপরেও 9টা ভিআইপি কেম্পও নির্মাণ করা হয়েছে। মহারাজা শৈলীর এই তম্বু সমূহের ডিজাইন ভক্ত আর পর্যটকের বাবে বিশেষ আকর্ষণের কেন্দ্রবিন্দু হব। এই সন্দর্ভত আপনার কিবা মতামত থাকিলে আমার কমেন্ট বক্সত আপনি লিখব পারিব। আর সত্য চাই থাকার বাবে আপনাক ধন্যবাদ।